Hi, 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 hi. মিটাৰৰ যোগেদি শক্তি বিভাগে বৃহৎ লুণ্ঠন অভিযান চলোৱাৰ অভিযোগ তুলি শুকুৰবাৰে উত্তাল হল মহানগৰী। বিগত কেইবাটাও দিন ধৰি স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত ৰাইজৰ কোণে কোণে সাব্যস্ত হৈছে প্ৰতিবাদ। স্মাৰ্ট মিটাৰক লৈ বৃহস্পতিবাৰে অচল হৈ পৰিছিল অসম বিধানসভাৰ সদন। স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত শুকুৰবাৰে কেইবাটাও দল সংগঠনে গুৱাহাটী মহানগৰীত সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। গুৱাহাটী বিজুলী ভৱনৰ সন্মুখত প্ৰতিবাদত বহিল এজেপি। অসম জাতীয় পৰিষদৰ শতাধিক নেতা কৰ্মীয়ে বিজুলী ভৱন ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী। স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত শক্তি বিভাগ হাই হাই, শক্তি মন্ত্ৰী হাই হাই আদি শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। একেদৰে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে গণেশগুৰিত আম আদমী পাৰ্টীৰ প্ৰতিবাদ। আপৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত হাতে হাতে লেম্প লৈ প্ৰতিবাদ সাব্যস্ত কৰে আম আদমী পাৰ্টীৰ নেতা কৰ্মীসকলে। শক্তিমন্ত্ৰী নন্দিতা গালোচাৰ পদত্যাগৰ দাবী আম আদমী পাৰ্টীৰ। আচলতে মন্ত্ৰীসকলৰ ঘৰত 22-25টাকৈ এচি লাগি থাকে, তেওঁলোকে গম নাপায় ৰাইজৰ দুখ দুখৰ দুখ দুৰ্দশাৰ কথা। তেওঁলোকে গম নাপাব যিখন ঘৰত আগতে 1000 টকা বিল আহিছিলে আজি 3000 টকালৈকে বিল বৃদ্ধি পাইছে, যে আম্বানী আদানীক ধনী কৰিবলৈ গৈ এই বিজেপি চৰকাৰখনে প্ৰত্যেকটো ৰাজহুৱা খণ্ডৰ বস্তু আজি আমাৰ বনিয়াৰ হাতত তুলি দিছে। স্মাৰ্ট মিটাৰৰ লুণ্ঠনক লৈ পুনৰ সৰব হ'ল ৰাইজ দলৰ নেতা তথা বিধায়ক অখিল গগৈ। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ বাবে মোৰ ঘৰত স্মাৰ্ট মিটাৰ লগাই দিলে বুলি মন্তব্য অখিল গগৈৰ। কালি অসম বিধানসভাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলোঁ, আজি আমাৰ ঘৰত হামলা দিবলৈ আহিছে। আপোনালোকে দেখিছে মই যেন কালি বিধানসভাত কথাটো কোৱাটোৱে অপৰাধ হ'ল। চৰকাৰে ৰাইজৰ পৰা গণত জৰিমনা লৈ আছে বুলি মন্তব্য অখিল গগৈ। হ্যাঁ, এতিয়া 2টা মিটাৰ চলিব আৰু 2টা মিটাৰ ধুনীয়াকৈ মিলাই দেখুৱাই দিব তেওঁলোকে স্মাৰ্ট মিটাৰটো। হিয়াৰ পৰাই নিয়ন্ত্ৰণ হয়, আপোনালোকে জানেই নহয় কি কয়। 2টা মিটাৰ ধুনীয়াকৈ মিলাই দেখুৱাই দিব যে চোৱা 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 ভাই, অখিল গগৈ ঘৰত সমান সমান বিল আহিছে, ডিজিটেল মিটাৰ ভাল। ইফালে স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল বান খহনীয়াৰ বিধ্বস্ত মাজুলী সোণাৰীবাৰী গাঁৱৰ মহিলাসকল। শক্তিমন্ত্ৰী আৰু শক্তি বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। তিতাবৰৰ বৰফলাটো স্মাৰ্ট মিটাৰৰ বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ। স্মাৰ্ট মিটাৰ বিভাগীয় কৰ্তৃপক্ষই খুলি নিনিলে পৰৱৰ্তী সময়ত ৰাইজে নিজেই স্মাৰ্ট মিটাৰ খুলি তিতাবৰ বিদ্যুৎ উপ সংমণ্ডলত পেলাই দিব বুলি হুংকাৰ দিলে সংবাদ মাধ্যমৰ সন্মুখত। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি বিশেষভাৱে অনুৰোধ কৰিছোঁ, আমাৰ আগৰ BPL মিটাৰ পুনৰ সংযোগ কৰক আৰু স্মাৰ্ট মিটাৰ পৰিহাৰ কৰক। এমাহৰ যিটো প্ৰিপেইড ছিষ্টেম, আগতীয়াকৈ পইচা দিয়া ছিষ্টেমটো আমাৰ গাঁও অঞ্চলৰ ৰাইজে কৰিব নোৱাৰে কেতিয়াও। এঘৰ মানুহৰ এমাহত প্ৰায় 2500-2500 টকালৈকে মানে স্মাৰ্ট মিটাৰ বিলৰ পৰিশোধ কৰিবলগীয়া হৈছে। এইটো কেনেকুৱা ধৰণৰ কথা? আমাৰ গাঁও অঞ্চলত সাধাৰণতে 300-400 টকাৰ ভিতৰত বিল আহে, কিন্তু ৰাজ্যজুৰি বিগত কেইদিনমান ধৰি চলি থকা ধাৰাবাহিক প্ৰতিবাদৰ পিছতো গা লৰা নাই ৰাজ্যৰ ব্যাকম শক্তি বিভাগৰ। মৌনতা অৱলম্বন শক্তিমন্ত্ৰী নন্দিতা গালোচাৰ। সাংবাদিকৰ কেমেৰা দেখি খৰখেদাকৈ পাৰ হৈ যোৱা নন্দিতা গালোচাই কেতিয়া ৰাইজৰ দুখ দুৰ্দশা বুজি পাব সেয়া সময়েহে ক'ব। ব্যুৰো ৰিপৰ্ট, News18 অসম, নৰ্থ ইষ্ট।